এদিনমানৰ আগতে আমি গৈছিলোঁ গোল্ডেন পাগোডা নাম চাই চাংগিন ফেষ্টিভেল উদযাপন কৰিবলৈ। কিছুমানে ইয়াক পানীৰ উৎসৱ বুলিও কয়। কেইদিনমানে বহুত দিনেই হ'ল অলপ ব্যক্তিগত কামত ব্যস্ত হৈ আছিলোঁ, চ' অলপ আঁতৰি থকাই হ'ল ভিডিঅ' বনোৱা বা ভিডিঅ' এডিটিং কৰাৰ পৰা। সেইকাৰণে আপুনি এই ভিডিঅ'টো ইমান দেৰিকৈ পালে, তাৰ কাৰণে অলপ ক্ষমা কৰি দিব মোক। আৰু আপুনি যদি এই পৰিস্থিতিটো চাই ভাবিছে যে ইমানতে চাংখেন ফেষ্টিভেলটো বা পানী উৎসৱটো ইমানতে সমাপ্ত হৈ যায়, তেন্তে আপুনি একদম ভুল বুজিছে। ইমানতে সমাপ্ত নহয়, আৰু বহুত কিবা কিবি থাকে। আপুনি ধুনীয়াকৈ বহি চাই থাকক, একো ভিডিঅ'টোৰ কটা কাটি নকৰাকৈ। চাংগেন টু অল, যিমান যিমানে ইয়াতে পাব্লিক যিমান সকলোকে ইয়াতে চাংগেন মানিব আহিছে, চবে হেপি চাংগেন সবকে। আমি এইটো চাংগেন এইকাৰণে মানাইছো যে আমাৰ পিচ এণ্ড হাৰমনিৰ কাৰণে, চবৰ পিচ এণ্ড হাৰমনি আমি উইচ দিয়ে চবৰ কাৰণে। আৰু পানী আমি কি কাৰণে ডালে, আমি যে যোনটো মানে পাপ, যিমানে পাপ হওক যি হওক, মানে আমি এইটো পানীৰ ডালে কিনে পাপ নষ্ট কৰি কৰিব কাৰণে আমি এইটো পানী আমি চবকে ডালে। এইকাৰণে আমি চবকে আমি এইটো উইচ কৰিছো যে হেপি চাংগেন টু অল, তো এনজয় কৰক। যিমানে ৱৰ্ল্ড যিমানে আছে বুদ্ধিষ্ট, আমাৰ বুদ্ধিষ্ট সকলোকে চবে হেপি চাংগেন। বুদ্ধিষ্ট অকলে নহয় যে যিমানে আমাৰ জনজাতি আছে চবে মানে হেপি চাংগেন। সেইকাৰণে আমি থেংক ইউ। বন্ধুজনে বৰ ধুনীয়াকে তেওঁলোকৰ উৎসৱটোৰ বিষয়ে বুজাই দিলে, আৰু আমি ইজনে ইজনক পানী ছটিয়াই পৰম্পৰাটো পালন কৰিলোঁ। আৰু তাৰ বস্তু চাই বহুতে ভাল লাগিল যে কোনো এজন ল'ৰাও নুসুধা নুপোচাকে কাৰো গাত পানী পেলোৱা নাছিলে, আৰু ইমানটো আপোনাক পাৰ্মিশ্যন দিয়ে যে যদি পকেটত কিবা ইম্পৰ্টেণ্ট বস্তু আছে তেন্তে উলিয়াই লওক, সেই কথাটো তেওঁলোকে মন কৰে। কিন্তু এই পাৰ্মিশ্যনটো বাহিৰতে দেই, ভিতৰত কিন্তু কোনো এজন বাচিব নোৱাৰে। ভিতৰত কিন্তু সকলোৱে আপোনাক পানী ছটিয়াবই, আৰু যদি পকেটত কিবা ইম্পৰ্টেণ্ট বস্তু আছে তেন্তে ধুনীয়াকৈ পলিথিন তাত ভৰাই পেলাই পেক কৰি লৈ যাওক। আৰু এই উৎসৱত বুদ্ধিষ্ট লোকে তেওঁলোকৰ ভগৱান মহান বুদ্ধৰ প্ৰতিমাৰ ওপৰত চফা পানী ছটিয়াই পিনে তেওঁলোকে তেওঁলোকৰ উৎসৱ আৰম্ভ কৰে। এইদৰে সকলোৱে ধূপ ধূনা জ্বলাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায় আৰু কামনা কৰে যে তেওঁলোকৰ বছৰটো ভালে ভালে যাওক। আৰু ময়ো প্ৰাৰ্থনা জনাইছোঁ যে জাতি ধৰ্ম নিৰ্বিশেষে সকলোৰে মংগলৰ বাবে পৰম আত্মাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। ভণ্টি এজনী লগ পালোঁ, তাই মৰমেৰে মোক ক'লে, দাদা বেয়া নাপায় যদি পানী এবাল্টিং আনি দিব নেকি, কাৰণ তাত পানীৰ স্পীডটো অলপ বেছি আছে। স্পীড মানে ইটো সিটো পানী মাৰাৰ স্পীডটো। যিহেতু আজি এটা ইমান ধুনীয়া পবিত্ৰ দিন, আৰু ইমান ধুনীয়া পবিত্ৰ দিনত মোক কোনোবাই দাদা বুলি কয় আৰু সহায় খোজে, তেন্তে মই নকৰিমনে? সেই দেখি মই ওলাই দিলোঁ আৰু মোৰ পানী অনাৰ যাত্ৰালৈ। ওলাইতো দিলোঁ ঠিকেই, কিন্তু বাচিব নোৱাৰিলোঁ। মোক পূৰা গা ধুৱাই দিলে চবে। পিছে যি কামত গ'লোঁ তাত কিন্তু সফল হৈ আহিলোঁ, মানে পানীৰ বাল্টিংটো ভণ্টিজনীক হাতত দিব পাৰিলোঁ। নাই আৰু নোৱাৰি, আৰু পানীৰ মাৰ খাব নোৱাৰি, তাতকৈ ভাল মই উলিয়াই দিয়াই ভাল। আৰু বহুতে তিতিলোঁ, বহুতে ভাল লাগিলে, বহুতখিনি বস্তু শিকিব পালোঁ, বহুতখিনি বস্তু চাব পালোঁ, বহুতখিনি বস্তু জানিব পাৰিলোঁ। তো আজিৰ কাৰণে ইমানতে ভিডিঅ'টো সমাপ্ত কৰিব লৈছোঁ।
আশা করল যে ভিডিওটি চাই আপনাদের ভাল পালে। ধন্যবাদ, জয় আয়।